নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আপোনালোকৰ বাবে লৈ আহিছো আমাৰ ডেইলি লাইফত ব্যৱহাৰ হৈ থকা এনে কিছুমান নেগেটিভ সেন্টেন্সেস যিবোৰ সেন্টেন্স আমি ইংৰাজীত ফৰ্ম কৰিবলৈ যাওঁতে বা ইংৰাজীত ক'বলৈ যাওঁতে আমি সমস্যাৰ সন্মুখীন হওঁ এনে ধৰণৰ কিছুমান নেগেটিভ ওয়াৰ্ড লৈ আহিছো যিবোৰ নেগেটিভ ওয়াৰ্ডৰ সহায়ত আমি কিছুমান নেগেটিভ সেন্টেন্স অতি সহজে প্ৰকাশ কৰিব পাৰো এনে কিছুমান ওয়াৰ্ড আছে যিবোৰ ওয়াৰ্ড শুনিলে নেগেটিভ ওয়াৰ্ডৰ নিচিনা নালাগে কিন্তু ইয়াৰ অৰ্থ সদায় নেগেটিভত প্ৰকাশ পায় গতিকে আপোনালোকৰ বাবে ৩-৪টা এনে ধৰণৰ নেগেটিভ ওয়াৰ্ড লৈ আহিছো এই ওয়াৰ্ড কেটাৰ মাধ্যমেৰে বা কিছুমান এক্সাম্পলৰ মাধ্যমেৰে আমি এই ওয়াৰ্ড কেটা বুজিবলৈ যত্ন কৰো সো আহক এটা টপিকটো ডিসকাস কৰো প্ৰথমে চাও আমি নিডাৰ আমি কেনেদৰে বাক্যত ব্যৱহাৰ কৰিব লাগে নিডাৰ আমি যেতিয়া কোনো এটা নেগেটিভ সেন্টেন্সত ব্যৱহাৰ কৰিবলৈ যাও এই নিডাৰৰ অৰ্থ হয় দুটা বস্তু বা দুজন ব্যক্তিৰ এজনো নহয় বুলি বুজাবৰ বাবে সো আপোনালোকে হয়তো কিছুমান ব্যাকগ্ৰাউণ্ড নয়েজ পাইছে মোৰ ঘৰত অলপ কনস্ট্ৰাকচনৰ কাম চলি আছে গতিকে আপোনালোকে মাইন্ড নকৰিব সো এতিয়া আপোনালোকে হয়তো নিশ্চয় বুজিব পাৰে নিডাৰ আমি কেনেদৰে ব্যৱহাৰ কৰিব পাৰো সো এটা দুটা এক্সাম্পলৰ মাধ্যমেৰে ইয়াক বুজিবলৈ যত্ন কৰো নিশ্চয় স্ক্ৰিনত এক্সাম্পল দুটা First example to কি কৈছে neither dress fitted her এই বাক্যটো কৈছে neither dress মানে কোনোজোৰ ড্ৰেছে fitted her তাইলৈ ফিট হোৱা নাছিল কোনোজোৰ ড্ৰেছে তাইলৈ ফিট হোৱা নাছিল বুলি ক'বলৈ যাওঁতে আমি কলো neither dress ইয়াত এই যেটো neither dress আছে এই neither dressটোৱে বুজাইছে দুজোৰ ড্ৰেছ আছিল two pairs of dress আছিল আৰু সেই দুজোৰ ড্ৰেছৰ কোনোজোৰ ড্ৰেছে তাইক ফিট হোৱা নাছিল সো তেনেকুৱা ক্ষেত্ৰত আমি কলো neither dress fitted her ঠিক আছে নেক্সট এক্সাম্পল চাও কি কৈছে neither of them আমি ইয়াত ব্যৱহাৰ কৰিছো speaks english এই বাক্যটো চাও neither of them speaks english neither of them মানে কোনোবা দুজন ব্যক্তি আছে দুজন লৰা আছে সেই দুজনৰ এজনেও ইংৰাজী ক'ব নোৱাৰে বুলি কওঁতে আমি কলো neither of them speak english হিহত দুজনৰ এজনেও ইংলিশ ক'ব নোৱাৰে এনে ধৰণে এই neither আমি নেগেটিভ ওয়াৰ্ড ব্যৱহাৰ কৰিব পাৰো আৰু neither টো সদায় সিঙ্গুলাৰ নাম্বাৰ থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ হিচাপে ধৰা হয় ভাবে আমি ইয়াত স্পিকৰ হলনি স্পিক্স ব্যৱহাৰ কৰিলো সো এতিয়া চাও আমি নৰ আমি কেনেকুৱা ক্ষেত্ৰত ব্যৱহাৰ কৰিব পাৰো যেতিয়া আমি নৰ এটা নেগেটিভ সেন্টেন্সৰ কাৰণে ব্যৱহাৰ কৰো আমি ক'ব পাৰো যে মই ধৰক আপোনালোকক এটা এক্সাম্পলৰ মাধ্যমেৰে বুজাবলৈ যত্ন কৰো সো ধৰক তাই মোক সহায় কৰা নাছিল কোনোবা এজনী ছোৱালী মই কেতিয়াবা বিপদত পৰিছিল তাই মোক সহায় কৰা নাছিল আৰু মই এতিয়া কৈছো তাই মোক সহায় কৰা নাছিল আৰু কৰিবও নোৱাৰে এই যেটো কৰিবও নোৱাৰে বুলি কলো এই কৰিবও নোৱাৰেটোৰ কাৰণে আমি নৰ ব্যৱহাৰ কৰিব আমি এনে ধৰণৰ নেগেটিভ সেন্টেন্সত এন্ড ব্যৱহাৰ কৰিব নোৱাৰো আমি ব্যৱহাৰ কৰিব লগা হয় নৰ সো কেনেদৰে ব্যৱহাৰ কৰিম দুটা এক্সাম্পলৰ মাধ্যমেৰে বুজিবলৈ যত্ন কৰো এতিয়া আপোনালোকে স্ক্ৰিনত দুটা এক্সাম্পল দেখি আছে ফাৰ্স্ট এক্সাম্পলটো চাওক কি কৈছে he didn't return me the book তেওঁ মোক কিতাপখন উভতাই দিয়া নাছিল বাক্যটো চাওক কি কৈছে he didn't return me the book তেওঁ মোক কিতাপখন উভতাই দিয়া নাছিল যেটো বাক্য হয় তাৰ বিষয়ে কৈছো ধৰক আপুনি কৈছে he didn't come to my home তেওঁ মোৰ ঘৰলৈ অহা নাছিল বা মই কৈছো যে he didn't return me the book তেওঁ মোক কিতাপখন ঘূৰাই দিয়া নাছিল বা আমি ক'ব পাৰো he didn't return me the money আৰু তেওঁ মোক পইচাটো ঘূৰাই দিয়া নাছিল এনে ধৰণে আমি বাক্যখিনি ক'ব পাৰো he didn't return me the book তেওঁ মোক কিতাপখন ঘূৰাই দিয়া নাছিল তাৰ পিছত চাওক মই কি কৈছো nor will he এই nor will he টো কি বুজালে আৰু হি নিদিয়েও এনে ধৰণে ক'বৰ কাৰণে আমি বাক্যটো কলো যে he didn't return me the book nor will he আৰু হি নিদিয়েও এই আৰু হি নিদিয়েওৰ কাৰণে আমি nor will he টো ব্যৱহাৰ কৰিলো এইখিনিতে আপোনালোকে হয়তো কনফিউজ হ'ব পাৰে নৰৰ পিছত আমি will ইউজ কৰিলো এইখিনিত কি কৰিব আপোনালোকে যেতিয়া আৰু হি নিদিয়েও হি কৰিব নোৱাৰেও বুলি ক'ব তেনেকুৱা ক্ষেত্ৰত প্ৰথমতে nor টো ইউজ কৰিব তাৰ পিছত যেটো হেল্পিং ভাৰ্ব বা বি ভাৰ্ব থাকিব সেই হেল্পিং ভাৰ্ব বি ভাৰ্ব যেটো দৰকাৰ হয় তাক ব্যৱহাৰ কৰিব তাৰ পাছতহে আপোনালোকে সাবজেক্টটো ব্যৱহাৰ কৰিব এইটো ধৰণে আপোনালোকে পিছৰ অংশটো নৰৰ পিছৰ অংশটো ব্যৱহাৰ কৰিব এটা সব নেক্সট এক্সাম্পলটো কি কৈছে চাওক she didn't help me মই অলপ আগত কৈ আহিছিলো she didn't help me তাই মোক সহায় কৰা নাছিল she didn't help me তাই মোক সহায় কৰা নাছিল আৰু নোৱাৰেও আৰু কৰিব নোৱাৰেও বুলি কওঁতে আমি কলো nor can she
ঠিক তেনেধৰণে আমি অন্য এটা এক্সাম্পল ক'ব পাৰোঁ যে হি ডিডন্ট কাম টু মাই হোম নৰ ডিড হি কল মি হি ডিডন্ট কাম টু মাই হোম তেওঁ মোৰ ঘৰলৈ অহা নাছিল নৰ ডিড হি কল মি আৰু তেওঁ মোক ফোনো কৰা নাছিল এনেধৰণে আমি বাক্যখিনি ক'ব পাৰোঁ এনেধৰণে নিগেটিভ বাক্যৰ কাৰণে আমি কেতিয়াও এণ্ড ইউজ নকৰোঁ আমি তাৰ সলনি ব্যৱহাৰ কৰোঁ নৰ আমি বাক্যটো ক'লোঁ যে নৰ ডিড হি কল মি পাষ্ট ইনডিফিনিট হোৱাৰ বাবে আমি নৰ ডিড হি ব্যৱহাৰ কৰিলোঁ এতিয়া আমি আমাৰ ডেইলি লাইফত যেতিয়া বিভিন্ন ইংৰাজী বাক্য শুনি থাকোঁ বা বিভিন্ন ইংৰাজী বাক্য পঢ়ি থাকোঁ তেনেকুৱা ক্ষেত্ৰত কেতিয়াবা আমি শুনিবলৈ পাওঁ বাক্যবোৰত ব্যৱহাৰ হয় no longer ব্যৱহাৰ কৰা হয় এই no longerটোৰ এটা নিগেটিভ ৱৰ্ড হয় আমি no longer কেনেদৰে কোনবোৰ চিটুৱেশ্যনত ব্যৱহাৰ কৰিব পাৰোঁ আমি যদি এটা এক্সাম্পলৰ মাধ্যমেৰে বুজিবলৈ যত্ন কৰোঁ মই যদি কওঁ যে সিহঁতি আৰু এতিয়া চহৰত নাথাকে এতিয়া চহৰত নাথাকে সিহঁতি আৰু এতিয়া চহৰত নাথাকে এই এতিয়া নাথাকে বুলি ক'বলৈ যাওঁতে বা মই যদি কওঁ হি আৰু এতিয়া ইয়াত কাম কৰি থকা নাই হি আৰু এতিয়া ইয়াত কাম কৰি থকা নাই এই থকা নাই এতিয়া থকা নাই বুলি ক'বলৈ যাওঁতে আমি বাক্যবোৰত no longer ব্যৱহাৰ কৰিব পাৰোঁ সো আপোনালোকে মিনিংখিনি দৰকাৰ হ'লে নোট কৰি ৰাখি দিব সো আমি কেনেদৰে ব্যৱহাৰ কৰিম দুটা এক্সাম্পল আছে এই এক্সাম্পল দুটাৰ মাধ্যমেৰে বুজিবলৈ যত্ন কৰোঁ এতিয়া আপোনালোকে স্ক্ৰীনত দুটা এক্সাম্পল দেখিছে সো ফাৰ্ষ্ট এক্সাম্পলটো চাওক ফাৰ্ষ্ট এক্সাম্পলটো কি কৈছে আই এম no longer with her এই বাক্যটো চাওক কি কৈছে আই এম no longer with her সো বাক্যটোত আমি প্ৰথমতে সাবজেক্ট ব্যৱহাৰ কৰিলোঁ তাৰপৰা বি ভাৰ্বটো ব্যৱহাৰ কৰিলোঁ যি টেন্সত হয় সেই টেন্সৰ মতে আপোনালোকে বাক্যটো ফৰ্ম কৰিব মাত্ৰ বাক্যটোৰ মাজত আপুনি no longer ব্যৱহাৰ কৰিব লাগে যদি বি ভাৰ্ব হয় বি ভাৰ্বৰ পিছত no longer ব্যৱহাৰ কৰিব যদি আপোনাৰ ইনডিফিনিট সেন্টেন্স হয় তেতিয়া সাবজেক্টৰ পাছত আপুনি no longer ব্যৱহাৰ কৰিব এটা চাওক আই এম no longer with her মই মানে আৰু এতিয়া তাইৰ লগত নাই মই আৰু তাইৰ লগত নাই এই আৰু তাইৰ লগত নাই বুলি ক'বলৈ যাওঁতে তেতিয়া আমি no longer ব্যৱহাৰ কৰিলোঁ মই আৰু এতিয়া বুলি আছে মই আৰু এতিয়া তাইৰ লগত নাই এই এতিয়াটোৰ কাৰণে আমি কোনো নাও কিবা কিবি ইউজ কৰিব নালাগে এই no longerটোৱে বুজায় এতিয়া আৰু নাই এই এতিয়া আৰু নাইৰ কাৰণে আমি no longer বাক্যবোৰত ব্যৱহাৰ কৰোঁ আপোনালোকে নিশ্চয় আপোনালোকৰ ডেইলি লাইফত কেতিয়াবা ইংৰাজীত কথা পাতি থাকোঁ কোনোবাই কথা পাতি থাকোঁতে বা কিবা নিউজ বা বুক আদি পঢ়োঁতে এনে ধৰণৰ বাক্য নিশ্চয় পঢ়িবলৈ পাইছে এতিয়া চাওক নেক্সট বাক্যটো কি কৈছে হি ইজ no longer working here এই বাক্যটো চাওক কি কৈছে হি ইজ no longer working here মানে হি ইজ no longer working here মানে হ'ল হি আৰু এতিয়া ইয়াত কাম কৰি থকা নাই হি আৰু এতিয়া ইয়াত কাম কৰি থকা নাই মানে কামটো কন্টিনিউ কৰি থকা নাই গতিকে মই প্ৰেজেন্ট কন্টিনিউয়াছত বাক্যটো ললো হি কামটো এতিয়া ইয়াত কন্টিনিউ কৰি থকা নাই তেনেকুৱা ক্ষেত্ৰত আমি no longer ব্যৱহাৰ কৰিলো আমি যদি ইনডিফিনিটত কওঁ এই বাক্যটো এনে ধৰণে ক'ব পাৰো হি প্ৰথমতে আমি হি সাবজেক্টটো ব্যৱহাৰ কৰিলো হি তাৰ পিছত আমি ব্যৱহাৰ কৰিব লাগে no longer হি no longer এটা চাওক হি no longer আমি প্ৰেজেন্ট ইনডিফিনিটত ব্যৱহাৰ কৰিবলৈ গৈছো আমি বাক্যটোৰ দ্বাৰা কম যে হি আৰু ইয়াত নাই বা হি আৰু আমাৰ লগত নাই এনে ধৰণে যদি ক'ব লগা হয় বা হি আৰু ইয়াত কাম নকৰে এনে ধৰণে ক'ব লগা হয় তেতিয়া আমি কম হি no longer কাম কৰাৰ কাৰণে ইয়াত ওয়াৰ্কিং কন্টিনিউয়াস থকাৰ কাৰণে আমি ওয়াৰ্কিং কৈছিলো তেতিয়া আমি প্ৰেজেন্ট ইনডিফিনিটত কম তেতিয়া আমি ওয়াৰ্ক কম আৰু সাবজেক্টটো হি টু হ'ল থাৰ্ড পাৰসন সিঙ্গুলাৰ নাম্বাৰ তেতিয়া আমি কম ওয়াৰ্কস হিয়াৰ আমি হিয়াৰটো ব্যৱহাৰ কৰি দিয়াৰ লগে লগে আমাৰ সেন্টেন্সটো কমপ্লিট হৈ গ'ল আমি ক'লো যে হি no longer works here he no longer works here এনে ধৰণে আমি ক'ব পাৰোঁ ঠিক তেনে ধৰণে অলপ আগত মই এটা বাক্য কৈছিলো যে তাই আৰু এই চহৰখনত নাই তাই আৰু এই চহৰখনত নাই বুলি কওঁতে আমি কি কম আমি ক'ব পাৰোঁ যে she is no longer in this city she is no longer in this city তাই আৰু এই চহৰখনত নাই আৰু ঠিক তেনে ধৰণে আমি ক'ব পাৰোঁ যে they are no longer living in this city they are no longer living in this city হিহতি আৰু এই চহৰখনত বসবাস কৰি থকা নাই এনে ধৰণে আমি বিভিন্ন বাক্য ক'ব পাৰোঁ আপোনালোকে প্ৰেক্টিস কৰক বাক্য বনাবলৈ যত্ন কৰক কনসেপ্ট অটোমেটিক আপোনালোকৰ বাবে সহজ হৈ আহিব এতিয়া চাও আমি অন্য নেগেটিভ ওয়াৰ্ডটো হেইটো হ'ল আনটিল আৰু আনলেস আমি নেগেটিভ সেন্সৰ কাৰণে ব্যৱহাৰ কৰোঁ যেতিয়া আমি বাক্য এটা পিছৰ অংশটো নেগেটিভত ক'বলৈ যাওঁ পিছৰ অংশটো নেগেটিভত ক'ব লগা হয় তেনেকুৱা ক্ষেত্ৰত আমি আনটিল বা আনলেস ব্যৱহাৰ কৰোঁ ধৰক মই এটা এক্সাম্পলৰ মাধ্যমেৰে আপোনালোকক বুজাবলৈ যত্ন কৰোঁ মই যদি কওঁ যে আপুনি ইয়াত অপেক্ষা কৰিব লাগিব যেতিয়ালৈকে মই উভতি নাহো এনেকুৱা সেন্সত এই যেতিয়ালৈকে মই উভতি নাহো এই বাক্যটোত কোনো নট নো নেভাৰ ইউজ নহয় এই বাক্যটোত আমি ইউজ কৰো কেৱল মাত্ৰ আনটিল বা আনলেস সো কেনেদৰে ইউজ কৰিম এটা এক্সাম্পল আছে এই এক্সাম্পলটো চাওক আপোনালোকৰ বাবে কনসেপ্টটো সহজ হৈ পৰিব
প্ৰথম বাক্যটো চাওক প্ৰথম বাক্যটো কি কৈছে ইউ কান্ট বাই এ কাৰ ইউ কান্ট বাই এ কাৰ তুমি এখন গাড়ী কিনিব নোৱাৰা তুমি এখন গাড়ী কিনিব নোৱাৰা তাৰপিছত চাওক কি কৈছে আনলেছ ব্যৱহাৰ কৰিলো আনলেছ ইউ সৰি এইটো আৰ্ন হ'ব লাগিছিলে আপোনালোকে কাৰেক্ট কৰি ল'ব মোৰ প্ৰিণ্টিঙত মিছ হৈছে চ' মই ক'ব লাগিব ইউ আৰ্ন মানি আনলেছ ইউ আৰ্ন মানি বাক্যতে কি কৈছে চাওক ইউ কান্ট বাই এ কাৰ তুমি এখন গাড়ী কিনিব নোৱাৰা আনলেছ ইউ আৰ্ন মানি যেতিয়ালৈকে তুমি টকা নঘটা ইয়াত কোনোবা নট বা নিগেটিভ ৱৰ্ড কিবা ইউজ হৈ আছে নেকি চাওক নাই কোনো নিগেটিভ ৱৰ্ড ইউজ হোৱা নাই এই আনলেছটোৱেই নিগেটিভৰ কাম কৰিছে আমি বাক্যটোৰ দ্বাৰা কৈছোঁ যে ইউ কান্ট আৰ্ন মানি আনলেছ ইউ আৰ্ন মানি তুমি যেতিয়ালৈকে টকা ঘটিব নোৱাৰা তেতিয়ালৈকে তুমি গাড়ী কিনিব নোৱাৰা চ' এনেধৰণে আমি বাক্যখিনিত আনলেছ আনটিল ব্যৱহাৰ কৰিব লাগে এতিয়া আপোনালোকৰ হয়তো মনত এটা প্ৰশ্ন হ'ব পাৰে যে আনলেছ আৰু আনটিল কেতিয়া ব্যৱহাৰ কৰিম আনলেছ আপুনি সেই চিটুৱেশ্যনটোত ব্যৱহাৰ কৰিব যেতিয়া এই চিটুৱেশ্যনটোৱে এইটো চিটুৱেশ্যনৰ ওপৰত ডিপেণ্ড কৰিব লগা হ'ব এটা চিটুৱেশ্যনৰ ওপৰত ডিপেণ্ড কৰিব লগা হ'ব ইয়াত কোনো টাইমৰ কথা নাই এটা মাত্ৰ চৰ্তটো কি আছে মই যেতিয়ালৈকে টকা ঘটিব নোৱাৰোঁ মই গাড়ী কিনিব নোৱাৰোঁ চ' এনেকুৱা ধৰণৰ চৰ্তৰ ওপৰত যেতিয়া নিৰ্ভৰ কৰিব তেতিয়া আনলেছ ইউজ কৰিব আৰু আনটিল কেতিয়া ইউজ কৰিব যেতিয়া আপুনি এটা টাইমৰ কথা বাক্যটোত উল্লেখ হয় বা বাক্যটোত এটা টাইমৰ আভাস পোৱা যায় তেনেকুৱা ক্ষেত্ৰত আপোনালোকে আনটিল ব্যৱহাৰ কৰিব চ' আনটিলৰ এক্সাম্পলটো চাওক কি কৈছে আই উইল নট গ' ফ্ৰম হিয়াৰ মই ইয়াৰ পৰা নাযাওঁ I will not go from here মই ইয়াৰ পৰা নাযাওঁ তাৰপিছত কি কৈছে চাওক until she comes এই বাক্যটো চাওক ইয়াত মই until ব্যৱহাৰ কৰিলোঁ এতিয়া চাওক she comes ক'লোঁ তাই উভতি নহালৈকে মই ইয়াৰ পৰা নাযাওঁ I will not go from here মই ইয়াৰ পৰা নাযাওঁ until she comes তাই উভতি নহালৈকে এই পিছৰ অংশটোত কোনো নট নাই মই বাক্যটো কৈছে until she comes তাই উভতি নহালৈকে মই নাযাওঁ আৰু untilৰ পিছৰ অংশটো কেতিয়াও ফিউচাৰত নহয় প্ৰেজেন্ট ইনডিফিনিট টেন্সত ব্যৱহাৰ কৰিব চ' মই বাক্যটো ক'লো যে I will not go from here মই ইয়াৰ পৰা নাযাওঁ until she comes তাই নহালৈকে তাই যেতিয়াই উভতি আহক 1 ঘণ্টা লাগক 2 ঘণ্টা লাগক 10 ঘণ্টা লাগক 2 দিন লাগক এমাহ লাগক মই ইয়াৰ পৰা নাযাওঁ এটা টাইমৰ কথা আছে গতিকে মই ইয়াৰ পৰা নাযাওঁ বুলি কওঁতে আমি আনটিল ব্যৱহাৰ কৰিলোঁ তেনেধৰণে আমি বিভিন্ন বাক্য ক'ব পাৰোঁ মই আপোনালোকক আৰম্ভণিতে এটা এক্সাম্পল কৈছিলোঁ যে you have to wait here বা you have to wait for me until I return you have to wait for me তুমি মোৰ কাৰণে অপেক্ষা কৰিব লাগিব until I return মই উভতি অহালৈকে তুমি মোৰ কাৰণে অপেক্ষা কৰিব লাগিব এনেধৰণে আমি বাক্যখিনি ফৰ্ম কৰিব পাৰোঁ এই ভিডিঅ'টো ৰেকৰ্ড কৰি থকাৰ মাজতে মোৰ আৰু দুটা নিগেটিভ ৱৰ্ড মনলৈ আহিল এটা হ'ল নেভাৰো এটা নিগেটিভ ৱৰ্ড এই নেভাৰ ইউজ কৰিও আমি নিগেটিভ সেন্টেন্স ক'ব পাৰোঁ মই যদি এটা বাক্য কওঁ যে he never helps his wife in her household work he never helps his wife in her household work he never helps he কেতিয়াও সহায় নকৰে কাক সহায় নকৰে He never helps his wife তেখেতৰ পত্নীক সহায় নকৰে in her household work তাই ঘৰুৱা কামত সহায় নকৰে তেনেধৰণে আপোনালোকে বিভিন্ন বাক্য ক'ব পাৰে আমি ক'ব পাৰোঁ যে I will never let you go there মই তোমাক তালৈ কেতিয়াও যাব নিদো এনেধৰণে আমি বাক্যখিনিত নেভাৰ ব্যৱহাৰ কৰিব পাৰোঁ আৰু এটা ৱৰ্ড মনত পৰিছিলে সেইটো হ'ল হাৰ্ডলি আমি হাৰ্ডলিও কিছুমান নিগেটিভ সেন্সৰ কাৰণে ব্যৱহাৰ কৰিব পাৰোঁ আমি যেতিয়া হাৰ্ডলি ব্যৱহাৰ কৰোঁ একদম নজনাৰ নিচিনাই এনেধৰণে ক'বৰ কাৰণে আমি হাৰ্ডলি ব্যৱহাৰ কৰোঁ she can hardly dance এই বাক্যটো চাওক গতিকে তাই খুব কম নাচিব পাৰে নাচিব নজনাৰ নিচিনাই এনেধৰণে আমি বাক্যখিনি ফৰ্ম কৰিব লাগে ঠিক তেনেধৰণে আমি অন্য এটা বাক্য ক'ব পাৰোঁ যে দুজন ল'ৰাৰ কথা কৈছে ল'ৰা দুজনে ইংৰাজী ক'ব নাজানে প্ৰায় নজনাৰ নিচিনাই নেজানে অলপ জানে যিটো নাজানে বুলিয়ে ক'ব পাৰি তেনেকুৱা ক্ষেত্ৰত আমি ক'ব পাৰোঁ যে they can hardly speak English মানে হেতি একদম মুস্কিলত দুই এটা ইংৰাজী ক'ব পাৰে তেনেকুৱা ক্ষেত্ৰত মানে নজনাৰ নিচিনাই তেনেকুৱা ক্ষেত্ৰত আমি হাৰ্ডলি ব্যৱহাৰ আশা কৰোঁ এই ভিডিঅ'টোৰ পৰা আপোনালোকে নিশ্চয় বুজিব পাৰিলে আমি এনে ধৰণৰ বহুত ৱৰ্ড আছে যিবোৰ ৱৰ্ডৰ সহায়ত আমি নিগেটিভ সেন্টেন্স ক'ব পাৰোঁ যদি ভিডিঅ'টো ভাল পালে যদি ভিডিঅ'টো আপোনালোকৰ বাবে উপযোগী হ'ল প্লিজ ভিডিঅ'টো লাইক কৰি সকলোৰে মাজত শ্বেয়াৰ কৰি যাব আপোনালোকে বহুতেই ভিডিঅ'বোৰ চাই কিন্তু লাইক কৰি নাযায় থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিঅ' হ্যাভ এ নাইস ডে